স্বচ্ছ ভাৰত অভিযান আৰু তিনিচুকীয়াত স্বচ্ছ ভাৰত অভিযান কেনেদৰে চলিছে তাৰ সবিশেষ আমি দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু তিনিচুকীয়া পৌৰসভাই তিনিচুকীয়া জিলাখনৰ বিভিন্ন ঠাইৰ পৰা আচলতে গেলা পচা জাবৰসমূহ আচলতে নিষ্কাশন কৰিবৰ কাৰণে যি পদ্ধতি হাতত লৈছে সেই পদ্ধতিৰ বিষয়ে আমি দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰথমতে মই এখন ফলক দেখুৱাম, মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাম। এয়া হৈছে অসম চৰকাৰৰ ইংৰাজী 27/2/2024 তাৰিখে ভাৰত চৰকাৰৰ পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ, শ্ৰম আৰু উদ্যোগ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী মান শ্ৰীযুত ৰামেশ্বৰ তেলীদেৱে, অসম চৰকাৰৰ শ্ৰম দপ্তৰ মন্ত্ৰী, কল্যাণ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী মাননীয় শ্ৰীযুত সঞ্জয় কিষাণ দেৱৰ সহযোগত, তিনিচুকীয়া জিলা উপায়ুক্ত মাননীয় শ্ৰীযুত স্বপ্নিল পাল ভাৰপ্ৰাপ্ত তেখেত, তিনিচুকীয়া পৌৰসভাৰ সভাপতি শ্ৰীযুত পবিত্ৰ দেৱ আৰু কাৰ্যবাহী বিষয়া শ্ৰীযুত মঞ্জিত দলেৰ উপস্থিতিত, আচলতে গৰিব উপস্থিতিত তিনিচুকীয়াৰ পৌৰসভাৰ অন্তৰ্গত প্ৰস্তাৱিত গোটা জাবৰ ব্যৱস্থাপনা প্ৰকল্প হ'ব উদ্বোধন কৰিছিলে। আৰু এই উদ্বোধন কৰিছিলে আবণ্টন পুঁজি, মোৰ সতী থকা এবাৰ দেখুৱাম, আবণ্টন পুঁজি আছিলে 6 কোটি টকা। এই 6 কোটি টকা নিৰ্মাণকাৰী সংস্থা হৈছে তিনিচুকীয়া পৌৰসভা স্থান কেহাং এলেকা ইটাখুলি উন্নয়ন খণ্ডৰ অধীনত। আৰু আমি তিনিচুকীয়া জিলাখনৰ জাবৰ যি নিষ্কাশন কিমান দূৰ হ'ল সেই সবিশেষ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইদৰে আচলতে এক আৱৰ্জনাৰ পাহাৰ, সেই আৱৰ্জনাৰ পাহাৰত আচলতে মই আহি উপস্থিত হৈছোঁহি আৰু মোৰ সতীৰ্থক কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম। এনে হৈছে জাবৰ নিষ্কাশন কৰি থকা হৈছে আৰু জাবৰ নিষ্কাশন আমি যিহেতু জানিছিলোঁ তিনিচুকীয়া পৌৰসভাই কল এণ্ড ফিক্স নামৰ এটা কোম্পানীক দায়িত্ব দিছিল। এই কোম্পানীটোৱে আচলতে কিমান দূৰ এই জাবৰখিনি নিষ্কাশন কৰিছিলে আৰু নিষ্কাশন কৰিছে আমি এই কথা সময়ত উপস্থাপন কৰিম। যিহেতু এই সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ, জাবৰসমূহ এইদৰে আচলতে একত্ৰিত কৰা হৈছে আৰু ইয়াক নিষ্কাশন কিদৰে কৰিছে সেই সবিশেষ তথ্য আমি জানিবলৈ চেষ্টা কৰিম। কিয়নো তিনিচুকীয়া আৰু মাকুমৰ সম্পূৰ্ণ যিখিনি জাবৰ সেই জাবৰখিনি এনেদৰে পেলোৱা হয় আৰু এই জাবৰখিনিৰ পৰাই আচলতে ইয়াত দিয়া হৈছিলে তিনিচুকীয়াৰ পৌৰসভা আৰু কল এণ্ড ফিক্স যৌথৰ তিনিচুকীয়া যৌথ উদ্যোগত তিনিচুকীয়া চহৰৰ জাবৰসমূহ। মই ক'ব লাগিব এটা কথাত, তিনিচুকীয়া পৌৰসভা আৰু কল এণ্ড ফিক্স যৌথ উদ্যোগত আচলতে নিষ্কাশনৰ বাবে ডালমিয়া চিমেণ্ট কিলিলৈ এই ৰূপান্তৰ হস্তান্তৰ কৰা হৈছিলে। আৰু কিয়নো যিবোৰ সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ আচলতে ৰিচাইকল কৰি তেখেতসকলে মেঘালয়ত যি আছে তেখেতসকলৰ এই মুহূৰ্তত ডালমিয়াৰ চিমেণ্টৰ যি ডালমিয়া কোম্পানীৰ আচলতে এই সম্পূৰ্ণ চিমেণ্ট কোম্পানী আচলতে এই কাৰ্য যিহেতু এই প্ৰকল্পটো তেখেতসকলক জৰিয়তে জনোৱাইছিল আৰু সম্পূৰ্ণ লেতেৰা জাবৰখিনি আচলতে নিষ্কাশন কৰি তেখেতসকলে নতুনভাৱে ৰূপ দিয়াৰ এটা চেষ্টা কৰিব বুলি জনাইছিলে। আৰু ইয়াৰ দ্বাৰা আমি দেখুৱাবলৈ আহি বৰ্তমান উপস্থিত আছোঁ কেহাং বাগিচাৰ এই আৱৰ্জনা মই পাহাৰৰ তলত আৰু আমি সবিশেষ দেখুৱাম পৰৱৰ্তী সময়ত আচলতে কল এণ্ড ফিক্সে কেনেদৰে কাম কৰিছে আৰু কিমান দূৰ তেখেতসকলে কাম কৰিছে সবিশেষ আমি দেখুৱাবলৈ পৰৱৰ্তী সময়ত চেষ্টা কৰিম। তিনিচুকীয়াৰ পৰা মই সন্তোষ ফুকন, মোৰ সহযোগী ৰাম যাদৱৰ লগত। ৰঙাপাৰা বাখিৰ বাবে খুব খবৰ, আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই। আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ, বাজাজ টু হুইলাৰ ডিলাৰ। আমাৰ ঠিকনা 8 ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ অসম। আমাৰ যোগাযোগৰ নম্বৰ 9435707133, 9707769685।